নমস্কাৰ, আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো গভৰ্ণমেণ্ট অফ আসাম অফিচ অফ দি ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যনৰ ফালৰ পৰা এখন বিশেষ নটিফিকেশ্যন আহিছে, আৰু এই নটিফিকেশ্যনখন হৈছে ডিৰ যি এল পি ইউ পি ৰিক্ৰুইটমেণ্ট আছিলে, আৰু এই ৰিক্ৰুইটমেণ্টৰ এল পি ইউ পিৰ কাৰণে যি অনলাইন আবেদন কৰি আছিলে বা 1 মাৰ্চ যি লাষ্ট ডেট আছিলে, সেই লাষ্ট ডেটটো বৰ্তমান এক্সটেনশ্যন কৰি 9 মাৰ্চ দুপৰীয়া 12 বজালৈকে এক্সটেনশ্যন কৰা হৈছে। এনে কৰাতে বহু প্ৰাৰ্থীৰ কাৰণে বহুতো ভাল হৈছে। আপোনালোকে নিশ্চয় জানে যে যোৱাকালি চিটেটৰ ৰিজাল্ট ঘোষণা হৈছে, আৰু চিটেট কেণ্ডিডেটৰ সকলো যিহেতু এইবাৰ চান্স দিয়া হৈছে, সেই চিটেট কেণ্ডিডেটসকলৰ বাবে অত্যন্ত ভাল খবৰ। তাৰ লগে লগে বহু প্ৰাৰ্থীৰ কাৰণে আকৌ বেয়া খবৰ, অৰ্থাৎ যিসকল কেণ্ডিডেটৰ কাট অফ মাৰ্ক অৰ্থাৎ টোটেল নম্বৰ কম পাইছে তেওঁলোকৰ বাবে অত্যন্ত বেয়া খবৰ। তো ভিডিঅ'টোৰ যোগেদি কথাখিনি জনালোঁ, আৰু আপোনালোকৰ বাকী যিখিনি নটিফিকেশ্যন আছে গোটেইখিনি চেমেই আছে। তো চিটেট কেণ্ডিডেটসকলৰ বাবে অত্যন্ত ভাল খবৰ, আৰু যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই বা এপ্লাই কৰিম বুলি ভাবিছে এতিয়ালৈকে কৰা নাই, আপোনালোকে সোনকালে এপ্লাই কৰক। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। এনেধৰণে ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ সকলোকে।